দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতার কথা কোয়া মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালক এই মুহূর্ত দেখাব বিচার কেটামান বিশেষ দৃশ্য। লক্ষিমপুরের নৈপরিয়া লোকক কেনে ধরনের একাংশ জনপ্রতিনিধি আর বিভাগীয় বিষয়া কর্মচারী ভেঙুচালি করেছে সেই দৃশ্য এই মুহূর্ত মূল সহযোগী ক্যামেরা পার্সন ইনজামুলে দেখাব। এই মুহূর্ত মই উপস্থিত আছো লক্ষিমপুরের নাওবৈশা জেলা পরিষদের অধীনস্থ, নাওবৈশা উন্নয়ন খণ্ডের অধীনস্থ হিঙৰা নদীত যেটা এগ্রি বান্ধ নির্মাণ করা হয়েছে। হিঙৰা নদীর দুয়ো কাষে নির্মাণ করা এই এগ্রি বান্ধ মানে দেখাই আছো কেনে ধরনের ভয়ানক দুর্নীতি সংঘটিত হয়েছে। এম জি এনডেগার অধীনত প্রটেকশন এই বান্ধটি নির্মাণ করা হয়েছে হিঙৰা নদীত। জেলা পরিষদের অধীনত এম জি এনডেগার প্রায় 19,86,200 টাকা ব্যয় সাপেক্ষে এই এগ্রি বান্ধটি নির্মাণ করা হয়েছে হিঙৰা নদীর পাৰত। কিন্তু দেখিবলৈ পোৱা গ'ল সম্পূৰ্ণৰূপে বালিৰে এই এগ্রি বান্ধ নির্মাণ করা হয়েছে, যার ফলতে কি সামান্য এজাক বরষুণতে সুরা সুরে এই যিসমূহ বালি আছে নদীলৈ গুচি যোৱা আৰম্ভ হৈছে। আৰু কিছু মুহূৰ্তৰ পিছত বা কিছু দুই এদিনৰ পিছতে হয়তো সম্পূৰ্ণৰূপে এই এগ্রি বান্ধটো অলপ পানী হোৱাৰ পিছতে, হিঙৰা নদীত অলপ পানী হোৱাৰ পিছতে এই এগ্রি বান্ধটো নদীৰ বুকলৈ উটি যাব বা নদীয়ে উটুৱাই লৈ যাব আৰু এক হাহাকাৰ পৰিস্থিতি সৃষ্টি হ'ব সমগ্ৰ অঞ্চলটোত। এই অঞ্চলটোত এই হিঙৰা নদীৰ কাষৰীয়া নৈপৰীয়া লোকসকলক একেবাৰে চৰম ভেঙুচালি কৰি একাংশ জনপ্ৰতিনিধি, আচলতে এয়া হৈছে নাওবৈশা জিলা পৰিষদৰ এটা কাম আৰু নাওবৈশা জিলা পৰিষদৰ এই কামটো প্ৰায় 20,00,000 টকা 19,86,200 টকাৰে এই এম জি এনডেগাৰ এই কামটো নিৰ্মাণ কৰা হৈছে এগ্রি বান্ধটো। কিন্তু দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণৰূপে বালিৰে নিৰ্মাণ কৰা হৈছে আৰু ইয়াৰ যিসকল স্থানীয় লোক আছে তেওঁলোকে কোৱা অনুসৰি ইয়াত কোনো ধৰণৰ শ্ৰমিক বা এম জি এনডেগাৰ যি লেবাৰ কাৰ্ডেৰে কাম কৰাব লাগে বা শ্ৰমিক নিয়োগ কৰিব লাগে কোনো ধৰণৰ শ্ৰমিক নিয়োগ নকৰাকে এইখন হিঙৰা নদী সহজে কেমেৰা পাৰ্চনে দেখুৱাব এই হিঙৰা নদীৰ পৰা জে চি বি ফকলেণ্ড লগাই এই হিঙৰা নদীৰ পৰা বালি উঠাই এই বান্ধ নিৰ্মাণ কৰা হৈছে। কোনো ধৰণৰ শ্ৰমিকক নিয়োগ কৰা নাই। নাওবৈশা উন্নয়ন খণ্ডৰ অধীনস্থ এই হিঙৰা নদীৰ এগ্রি বান্ধ নিৰ্মাণত ভয়ানক দুর্নীতি সংঘটিত হৈছে, সেয়া এই মুহূৰ্তত দেখুৱাইছো। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতার কথা কয়। নাওবৈশা যিগৰাকী জিলা পৰিষদৰ সদস্য তেওঁ বিজেপি দলৰ এগৰাকী সদস্য জিলা পৰিষদৰ, গতিকে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে এই জিলা পৰিষদৰ অধীনৰ বা জিলা পৰিষদৰ এই আঁচনিৰ কাম এনডেগাৰ কাম দেখার পিছত কেনে ধরনের ব্যবস্থা গ্রহণ করব সেয়া লক্ষণীয় হব। মই ইয়ার স্থানীয় লোক আছে তেওঁলোকেই কব ইয়াত কেনে ধরনের দুর্নীতি হয়েছে বা তেওঁলোক কেনে ধরনের আতঙ্কর মাজত আছে কথাখিনি পাতিব কারণে চেষ্টা করি। আপনার ঘর ইয়াতে এই যে যেটুক কাম করেছে কামটা ভাঙি ভাঙি গুছি গৈ আছে, কেতিয়া করেছিল? এদিন করেছে তো তাতে আকো আমাক আকো কিহেরে করেছে কামটো এইটো হয় আপনার ঘর বালিখিনি তো এতিয়া এজাক বরষুণ দিছে গোটেই এগ্রি বান্ধটো ভাঙি ভাঙি গুছি গৈ আছে আৰু আৰু এজাক ভালকে বরষুণ দিলে দেখুন সব ভাঙি গৈ আপোনালোকৰ ঘর দুয়ার সব লৈ যাব। এইটো তো সঁচা কথা দেখাই গৈছে আৰু এইটো বালি আৰু দুই এজাল ভাল বরষুণ হলে একেই হব, তার আগত কোনো ভাল এতিয়ালৈকে প্রটেকশন লোৱাই নাই, কেতিয়া পাব? আৰু দুই এদিনতো প্রবল বারিষা আহি পাবই। মুখ্যমন্ত্রীদেবে এই বিষয়ত কি সিদ্ধান্ত লয়, রাইজক বসায় নে এনেই টকাটো দিছে দিছেই, কি টকাটো সৎভাবে ব্যবহার হয়েছে নাই এটু অলপ দৃষ্টিগোচর করে তার বাবে আমি রাইজে অনুরোধ জানাও। মই আৰু লোক আছে কথা পাতিব কারণে চেষ্টা করি। এই লোকসকল আতঙ্কিত হিঙৰা নদীয়ে অঞ্চলটোত কেনে ধৰণৰ এক ভয়ানক বিভীষিকাৰ সৃষ্টি করে সেয়া বিগত সময়ছোৱাত আমি দেখি আহিছো। এই লোকসকল ভুক্তভোগী কিন্তু এই লোকসকলক চৰম ভেঙুচালি কৰি একাংশ জনপ্ৰতিনিধি আৰু নাওবৈশা উন্নয়ন খণ্ডৰ একাংশ বিভাগীয় বিষয়া কৰ্মচাৰী বিভাগীয় অভিযন্তা এই কাৰ্য নিৰ্মাণ কাৰ্যৰ লগত জড়িত হৈ আছিলে, কাম পৰিদৰ্শন কৰিছিলে, তেওঁলোকে কেনেধৰণে অতি নিম্নমানৰ কাম কৰিছে, জব কাৰ্ড
জব কার্ডৰ যোগেদি কাম কৰিব লাগে, এই সকল শ্রমিকে তেওঁলোকৰ জব কার্ড আছে, তেওঁলোকে কাম পাব লাগিছিলে, কিন্তু সেয়া নকৰি শিঙৰা নদীত মেচিন লগাই, এইখন শিঙৰা নদীত মেচিন লগাই খুব কম খৰচত বা একো কষ্ট নোহোৱাকে, একো খৰচ কম খৰচত মেচিন লগাই অনায়াসে এই বালিখিনি মথাউৰিৰ ওপৰত উঠাই দিছে। আৰু এনেধৰণে এম জি এনৰেগাৰ কাম চলিছে নাওবৈচা উন্নয়ন খণ্ডৰ অধীনস্থ এই পঞ্চায়তখনত, দলহাট গাঁও পঞ্চায়ত আৰু শিঙৰা নদীৰ এগ্ৰী বান্ধ। এয়া হৈছে নাওবৈচা জিলা পৰিষদৰ কাম। মই আৰু লোক আছে যিসকল লোক চৌব্বিছ ঘণ্টাই তেওঁলোকে আতংকত পাৰ কৰে, বাৰিষা আহিছে, তেওঁলোকো এতিয়া আতংকিত, কাৰণ যিকোনো মুহূৰ্তত বাৰিষাৰ সময়ছোৱাত এই লোকসকলৰ মাজত পুনৰ সেই তাহানি বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হ'ব। যোৱা সময়খিনিত আপোনালোকে পানীয়ে একদম অৱস্থা বেয়া কৰি দিছিল, গোটেই ঘৰ চৰ সোমাই যায়, গোটেই পানী, যিমান পানী আহে গোটেই বানপানী হৈ যায়, আলি পাৰ হৈ যায় পানী, এইকেইটা আপোনালোকৰ ঘৰ দুৱাৰ চব লৈ যায়, লৈ যায় তো, যিমান পানী সোমায় ঘৰৰ বাচন বাতি চব লৈ যায়। এইবাৰ এই মথাউৰিটো এগ্ৰী বান্ধটো কাম কৰিছে, বালিৰে বনাইছে, অঁ বালিৰে বনালে, আৰু সেইটো কৰাই নাই, সেইবাৰ জব কাৰ্ড আছে, আমাৰ কাম লগোৱাই নাই, যোৱাবাৰ ডাঙৰকে আমাৰ থাকিলে থাকিবলৈ অসুবিধা হৈ থাকে গৰু। এতিয়া যিটো মথাউৰি বনাইছে এগ্ৰী বান্ধ, যিটো বনাইছে বালি দি, এই বান্ধটো থাকিব নে নাথাকে? এইটোতো বান্ধটো যেনেকুৱা কৰিছে বোলে এনেই উঠাই থৈ দিছে, সিহঁতি আকৌ টকাকেইটা নষ্ট কৰিছে, আমাৰ ৰাইজৰ কাৰণে ব্যৱস্থা হোৱাই নাই দেখোন, এইটো স্কুৱাৰো দিয়া নাই, একোৱে এইটো নহয় আৰু। বছ আপোনাৰ আপোনালোকৰ হেৰি আছে নাই, জব কাৰ্ড আছে নাই? জব কাৰ্ড আছে তো। আপোনালোকক ইয়াত কামত লগাইছিলে? কামত নাই লগাই, দুদিনমান লাগিলে এইটো উঠাবলে, এইখিনিৰ পৰা দুই দিনতে শেষ কৰি দিলে, অ কিমান উঠালে বান্ধটো, বেছি উঠাই নাই, খালি আকৌ ভাঙিয়ে গল, গল ভাঙি পেলাই, সেইফালে গোটেই ভাঙিলে, আমাৰ ঘৰ ফালে গোটেই ভাঙিলে। মই পুনৰ কৈছো, দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰখনক এই দৃশ্য দেখুৱাইছো, মোৰ সজীৱ কেমেৰা পাৰ্চন ইঞ্জামলে যদি দেখুৱায় সমগ্ৰ দৃশ্য, সমগ্ৰ যিটো এগ্ৰী বান্ধ, সেয়া যদি কেমেৰা লেন্সে দেখুৱাবৰ কাৰণে সম্ভৱ হয়, দেখুৱাৰ কাৰণে চেষ্টা কৰিম। চাওক এই এগ্ৰী বান্ধটো শিঙৰা নদীৰ কাষৰীয়া লোকসকলক প্ৰটেকশ্যন দিবৰ কাৰণে, সুৰক্ষা দিবৰ কাৰণে এই এগ্ৰী বান্ধ নিৰ্মাণ কৰা হৈছে এম জি এনৰেগাৰ অধীনত। নিয়ম অনুসৰি এইসকল জব কাৰ্ড হোল্ডাৰ, জব কাৰ্ডধাৰী শ্ৰমিকে কামটো কৰিব পাব লাগিছিলে, কিন্তু এইসকল শ্ৰমিকক বঞ্চিত কৰি নাওবৈচা জিলা পৰিষদৰ অধীনস্থ এই এম জি এনৰেগাৰ কামটো সম্পূৰ্ণৰূপে মেচিনেৰে কৰা হ'ল, আৰু মেচিনেৰে কৰি এনেধৰণে বালিৰে শিঙৰা নদীৰ প্ৰটেকশ্যন বান্ধ, শিঙৰা নদীৰ পৰা বালি উঠাই মেচিনেৰে এই বান্ধটো নিৰ্মাণ কৰা হ'ল, আৰু সামান্য এজাক বৰষুণ দিয়াৰ লগে লগে এতিয়া সুৰা সুৰাই খহি যোৱা আৰম্ভ হৈছে এই এগ্ৰী বান্ধ। মই পুনৰ কৈছোঁ, এইখন চৰকাৰক দেখুৱাইছোঁ, শূন্য সহনশীলতাৰ কথা কোৱা চৰকাৰখনক আমি সমালোচনা নকৰোঁ, ব্যৱস্থা গ্ৰহণ কৰক। যিসকল লোকে, যিসকল বিভাগীয় অভিযন্তা, নাওবৈচা উন্নয়ন খণ্ডৰ যিগৰাকী বিভাগীয় অভিযন্তাই এই কাম পৰিদৰ্শন কৰিছে, আৰু এনেধৰণৰ অতি নিম্নমানৰ কাম কৰি বালিৰে এটা এগ্ৰী বান্ধ নিৰ্মাণ কৰি দায় সমুদায় ধন আদায় কৰাৰ চেষ্টা কৰি থকা হৈছে, গতিকে ব্যৱস্থা গ্ৰহণ কৰক। আৰু এইসকল লোকক সুৰক্ষা দিয়াৰ কথা আছে, মই দেখুৱাইছোঁ, এইসকল লোকৰ এটা সুৰক্ষাৰ কথা আছে, বহু সংখ্যক লোক আছে এই অঞ্চলটোত, নৈপৰীয়া এইসকল লোক বিগত সময়ছোৱাত সকলোৱে দেখি আহিছে, সংবাদ মাধ্যমতো বাতৰি সম্প্ৰচাৰ হৈছে কেনেধৰণৰ দলহাটৰ এই অঞ্চলটোত কেনেধৰণৰ এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে, আৰু এইসকল লোকক চৰম ভেঙুচালি কৰি এইসকল লোকৰ জীৱন আৰু সম্পত্তিৰ সুৰক্ষাৰ কথা নাভাবি কেৱল অতি দুৰ্নীতিৰে এনেধৰণৰ কাম কৰিছে, বালিৰে এটা এগ্ৰী বান্ধ নিৰ্মাণ কৰা হৈছে। এই মুহূৰ্তত দেখুৱালোঁ সেই এগ্ৰী বান্ধটো নাওবৈচা উন্নয়ন খণ্ডৰ অধীনস্থ নাওবৈচা জিলা পৰিষদৰ ফালৰ পৰা এম জি এনৰেগাৰ যিটো কাম কৰা হৈছে এগ্ৰী বান্ধৰ, সেয়া দেখুৱালোঁ শিঙৰা নদীত। এতিয়া
চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰক বা ইয়াৰ বিৰুদ্ধে বা এইসকল লোকক সুৰক্ষা দিয়াৰ কাৰণে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে, সেয়াহে এতিয়া ডাঙৰ কথা।